হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখাম যে আপুনি কেনেকৈ এইটো ডাউনলোড কৰিব পাৰে এ ফিউ মমেণ্টছ লেটাৰ। আজিকালি প্ৰায় ইউটিউবাৰে এইটো ইউজ কৰে, চ' বলক তাৰ কাৰণে আপোনালোকে ইউটিউবটো খুলি ল'ব। খোলাৰ পিছত ইয়াতে চাৰ্চ কৰিব এ ফিউ মমেণ্টছ লেটাৰ, এইটো কৰাৰ পিছত ৰ'ব, ইয়াতে চবতকৈ সৰুটো ডাউনলোড কৰিব, এইটো 3 ছেকেণ্ডৰ এইটো ক্লিক কৰিব। কৰাৰ পিছত শ্বেয়াৰত ক্লিক কৰিব। এতিয়া কপি লিংক, লিংকটো কপি কৰাৰ পিছত এতিয়া গুগলটো খুলি ল'ব। গুগলটো খোলাৰ পিছত ইয়াতে চাৰ্চ কৰিব ছেভ ফ্ৰম ডট নেট, এইটো এতিয়া ইয়াতে ক্লিক কৰিব। কৰাৰ পিছত আপুনি যে লিংকটো যে কপি কৰিছিলে এইটো ইয়াতে পেষ্ট কৰি দিব। কৰি দিলোঁ, এতিয়া গ্ৰীণ কালাৰটো টিপি দিব। টিপাৰ পিছত ইয়াতে চাব ডাউনলোড MP4 720, এইটো ক্লিক কৰিব। কৰাৰ পিছত ডাউনলোড হৈ গ'ল, অপেন। এইটো চাওক এ ফিউ মমেণ্টছ লেটাৰ। আজি ভিডিওটো ইমানে, যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোত নতুন যদি ছাবস্ক্রাইব কৰি দিব চেনেলটো। থেংক ইউ।